আজি আমি স্টাইলিশ সুইট পিঠা বনোৱাৰ বাবে এটা কণী লৈছো কণীটো মই ভাঙি লম তাৰপিছত এই কণীটো ভালদৰে চামচ এখনৰে ফুটি লম তাৰপিছত ইয়াতে মই এপেকেট পাউডাৰ গাখীৰ দিছো আপোনালোকে ইচ্ছা কৰিলে লিকুইড গাখীৰো দিব পাৰে তাৰপিছত এখিনি ভালদৰে মিক্স কৰি লম তাৰপিছত ইয়াতে মই ময়দা দিছো দুকাপ আৰু একাপ দিলম তাৰপিছত এখিনি অকণমান ৰিফাইন তেল ব্যৱহাৰ কৰিছো মই আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে তাৰপিছত এখিনি হাতেৰে ভালদৰে মুঠি লম ভালদৰে মুঠি লম আপোনালোকে ইচ্ছা কৰিলে ইয়াতে নিমখ দিও ল'ব পাৰে যোনে খাই ভাল পায় দি ল'ব অকণমান অকণমানকৈ পানী দি এটা ভালদৰে ড' বনাম একেলগে পানী নিদিব অকণমান অকণমানকৈ দি লৈছোঁ চাওক মই ড'টো বনাই ল'লোঁ ইয়াৰে মই দুটা ভাগ কৰি ল'ম এটা ভাগ থৈ দিম আৰু এটা মই অকণমান আটা দি বেলি ল'ম এখন ৰুটি বেলি ল'ম দি যেনেকুৱা হ'লেও কথা নাই গোল নহ'লেও হ'ব খালি এটা কথা মনত ৰাখিব ৰুটিখন যাতে বেছি ডাঠো নহয় আৰু পাতলাও নহয় মিডিয়াম ৰাখিব বেছি পাতলা হৈ গ'লেও ভাল নহ'ব বাবে চাওক মই বেলি ল'লোঁ তাৰপিছত কাটিবৰ বাবে মই এটা গিলাচ ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইচ্ছা কৰিলে ঢাকনিও ব্যৱহাৰ কৰিব পাৰে মই সকলোবোৰ পিঠা এনেকৈয়ে কাটি ল'ম গোল গোল কৰি এয়া চাওক তাৰপিছত বাকী এক্সট্ৰাখিনি মই থৈ দিম পিছত আকৌ বেলি ল'ম তাৰে এখন মই পিঠা লৈ লৈছোঁ এখন কাটা চামুচেৰে এনেকৈ চিন কৰি দিম যাতে ফুল বনাত সহায় হয় এনেকৈয়ে কটি পিঠাখনত চিন কৰি যাম যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব তাৰপিছত এখন মই চুৰি লৈছোঁ চুৰিখনৰে ফুল ছাইডকেইটা কাটি দিম ফুলৰ ছাইডে কাটি ল'লোঁ তাৰপিছত মই হাতেৰে এটা পাৰ্ট লৈ এনেকৈ ফুলৰ পাহি বনাই দিম চাওক এনেকৈ বনাইছোঁ আপোনালোকক দেখাই দিছোঁ এটা আৰু এটা দেখাই দিছোঁ এনেকৈয়ে মই সকলোবোৰ পিঠা বনাই ল'ম লৈ যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব কেশৰ আৰু ইলাইচি দুটা লৈছোঁ পানীখিনি গৰম কৰি লৈছোঁ তাত চেনি দি এইখিনি ভালদৰে মিক্স কৰি ল'ম চাব চেনিটো যাতে তলত লাগি নাযায় সেইবাবে লৰাই থাকিব মই ইয়াতে কেশৰ আৰু ইলাইচি দুটা মই অকণমান গুড়ি কৰি লৈছোঁ এইখিনি দি ল'ম এইখিনি অকণমান বইল কৰিম তাৰপিছত চাওক পিঠাখিনি মোৰ বনোৱা হৈ গ'ল অলৰেডি এটা মই কৰাহী গৰম কৰি লৈছোঁ তাতে ৰিফাইন তেল দিছোঁ ৰিফাইনখিনি অকণমান গৰম কৰি ল'ব তাৰপিছত ইয়াতে মই এখন এখনকৈ পিঠাবোৰ দি যাম সকলোবোৰ পিঠাই দিম পিঠাবোৰ দি গৈছোঁ চাওক তাৰপিছত এইখিনি অকণমান ফ্ৰাই হ'ব দিম তাৰপিছত এইখিনি মই ওলট পালট কৰি দিম চাওক ৰঙা ৰঙা হৈ আহিছে ভালকৈ ওলট পালট কৰি দিম অকণমান ৰংচুৱাকৈ ভাজি ল'ম এইখিনি মই ফ্ৰাই হ'বলৈ অকণমান টাইম এৰি দিছোঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ মই হৈ গ'ল এইখিনি মই নমাই ল'ম
যিখিনি চাচনি বনাইছিলোঁ চেনি পানী, তাতে মই এই সকলো পিঠাবোৰ এটা এটাকৈ দি যাম। ভালদৰে ডুবাই দিব যাতে চেনি পানীটো ভালদৰে লাগি যায়। এইখিনি আধা ঘণ্টা টাইম ৰেষ্টত থৈ তাৰপিছত আপোনালোকক দেখাই আছোঁ। চাওক মোৰ পিঠা ৰেডি হৈ গৈছে। আপোনালোকৰ ঘৰত যদি বাচ্চা আছে তেতিয়াহ'লে সিহঁতে খাই বা দেখাত বহুত ভাল পাব। আপোনালোকে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। থেংক ইউ।